মাত্ৰ 3200 টকা পাওঁ গতিকে মই কব বিচাৰো যে আপোনাৰ কিবিৰ মিনিষ্টাৰ বিলাকক কব বিচাৰো আপোনালোকৰ প্ৰত্যেকটা সমষ্টিতে অঙ্গনবাড়ী কৰ্মী আছে আৰু তেওঁলোকে আপোনাক প্ৰাণ ঢালি ভোট দিছে কিন্তু সকলো কিবিৰ মিনিষ্টাৰ বিলাকে আমাৰ হৈ অলপ অনুভৱ কৰিব লাগিছিল যে ইমান কম মাননীত কাম কৰি আছে দিব লাগে বুলি মুখ্যমন্ত্ৰী কব লাগে কিন্তু আপোনালোকে কিয় নকয় নে পাৱাৰ নাপাম বুলি নকয় নেকি কব লাগে আমি যে আপোনালোকৰ কাৰণে কিমান প্ৰাণ ঢালি কষ্ট কৰি আমি এনআৰচিৰ পৰা বিঅলৰ পৰা ডিজিবলৰ পৰা ইমান আমি কাম কৰি আছোঁ আৰু আমি আমাৰ অংগনবাড়ী কৰ্মী নহ'লে চৰকাৰে একো কাম কৰিব নোৱাৰে 2016 চনত গোৱালপাৰা জিলাৰ দুধনৈ ফিল্ডত আৰু কি অসমৰ মুখ্যমন্ত্ৰী গৈছিল আৰু তাতে অংগনবাড়ী কৰ্মীসকলক চৰকাৰীকৰণ কৰিম বুলি কৈছিল কিন্তু আজিলৈকে সেইটো কৰা নহ'ল আমি আশা কৰিছোঁ যে মুখ্যমন্ত্ৰীয়ে কিয় আমাক ইমান অন্যায় কৰি আছে অন্যায় দৰমহা কিয় কৰি আছে তেওঁতো বিবেচনা কৰিব পাৰে আৰু তাই ছাগলীও নেখায় গাহৰিও নেখায় আৰু শিশুবিলাকক দিলে মানে অংগনবাড়ী কেন্দ্ৰত শিশু নপঠাম বুলি কৈ আছে কিন্তু সেইটো আমাৰ অংগনবাড়ী কেন্দ্ৰত সেই খাদ্যটা বন্ধ কৰিব লাগে আৰু লগতে অজন্তা নেওক বাইদেউ কৈছোঁ আপুনি মহিলা হৈ আমাৰ দুখখিনি বুজি পাব লাগে ইমান কম টকাত কৰি আছোঁ আপোনালোকে ইলেকশ্যনৰ কাৰণে টকাটো জমা ৰাখিছে সেই টকাটো আমাক দিলে হয় আপোনালোকৰ নিশ্চয় আমি জিকাম আপোনালোকক আমি বেয়া নাপাওঁ আপোনালোকক নিশ্চয় জিকাম সেই জমা টকাখিনি আমাক অংগনবাড়ী কৰ্মীসকলক দিলে আপোনালোকক বিপুল ভোটত আমি জিকাম দিলীতো বিজেপি চৰকাৰ অসমতো বিজেপি চৰকাৰ কিয় দিব নোৱাৰে গতিকে আশা কৰিছোঁ আপোনালোকে যাতে দৰমহা এটা অতি শীঘ্ৰে আমাক দিয়াৰ ব্যৱস্থা কৰক আজি চাওক অসমত প্ৰায় 120,000 অংগনবাড়ী কৰ্মী সহায়িকা আছে আজি হিমন্ত বিশ্ব শৰ্মাই কয় যে অসমত প্ৰতিবাদ নাই আজি চাওক সচলৰ ধৰ্ণাস্থলীত আজি মানুহ ভৰ্তি হৈ গৈছে সচলৰ ধৰ্ণাস্থলীত মানুহ আমাৰ অংগনবাড়ী কৰ্মী সহায়িকাক ঠাই জোৰাব পৰা নাই আজি ৰাস্তাত অৱস্থান কৰিবলগীয়া হৈছে যে হিমন্ত বিশ্ব শৰ্মাই ইমানেই কামত লগাইছে অংগনবাড়ী কৰ্মী সহায়িকাসকলক আৰু তেওঁলোকে যি দৰমহা দিছে আপোনালোকে গম পালে চকু কপালত উঠিব 6,500 টকা কৰ্মীবিলাকক দিয়া হৈছে আৰু 3,250 টকা সহায়িকাক দিয়া হৈছে 3,250 টকাত আজিৰ দিনটোত আচলতে কেনেকৈ এটা পৰিয়াল চলিব সেইটো হিমন্ত বিশ্ব শৰ্মাই দেখুৱাই দিব লাগে আজি চাওক আজি বিএলৰ পৰা ধৰি চৰকাৰৰ যিমান কাম আছে সকলোতে অংগনবাড়ী কৰ্মী সহায়িকাৰ ইনভলভমেণ্ট থাকে তাৰ পাছতো তেওঁলোকে অৰুণোদয় দিবলৈ পইচা পাইছে কিন্তু তেওঁলোকৰ কামত ডেইলি যিবিলাকে খাটি আছে ৰাইজক সেৱা কৰি আছে তেওঁলোকৰ দৰমহাটো তেওঁলোকে সঠিক ৰূপত দিব পৰা নাই আজি অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ দীৰ্ঘদিনীয়া দাবীৰে চাকৰি স্থায়ীকৰণ কৰিব লাগে চাকৰি স্থায়ীকৰণ কৰা হোৱা নাই তেওঁলোকক ইমান কামৰ বুজা দিছে বিএলৰ কাম কৰে আপোনালোক কৈছোঁ ভোটাৰ তালিকা প্ৰস্তুত কৰাৰ পৰা আদি কৰি আৰ্লি স্কুলিং গোটেই কাম কাজবিলাক অংগনবাড়ী কৰ্মী সহায়িকাবিলাকে কৰে তাৰ পাছতো বাৰম্বাৰ অন্যায় কৰা কথাটো অত্যন্ত দুৰ্ভাগ্যজনক আমি কোনো কাৰণতে অসম অংগনবাড়ী কৰ্মী সহায়িকা সন্থা আমি উপদেষ্টা হিচাপে মই নিজে আছোঁ আমি কেতিয়াও চৰকাৰে বৈষম্য মানি ল'ব নোৱাৰোঁ আমাৰ মূল কথা হৈছে কৰ্মীসকলৰ ক্ষেত্ৰত 21,000 টকা দৰমহা দিব লাগিব সহায়িকাৰ ক্ষেত্ৰত 18,000 টকা দিব লাগিব মিলি অংগনবাড়ীৰ ক্ষেত্ৰত 21,000 টকা দৰমহা দিব লাগিব সেইটো দিবই লাগিব আৰু অংগনবাড়ী কৰ্মী সহায়িকাৰ সেইটো ন্যায্য দাবী তেওঁলোকে ইমান কাম কৰাৰ পাছতো আপোনাৰ 6,500 টকাৰ 3,250 টকা মানে আমাৰ লজ্জা অনুভৱ হয় মুখ্যমন্ত্ৰীজনে যে এফৰ আছাম বুলি কয় আজি এফৰ আছামত কি যুক্তিত 3,200 টকাত তেওঁলোকক কামত লগাই থোৱা হৈছে আজি দিল্লী চৰকাৰে 12,700 টকা প্ৰদান কৰে অংগনবাড়ী কৰ্মীক আজি 8,000 টকা সহায়িকাসকলক প্ৰদান কৰে আজি কেৰেলা চৰকাৰে 12,000 টকা অংগনবাড়ী কৰ্মীক তেওঁলোকে মজুৰি দিয়ে কিন্তু আমাৰ ইয়াত কি হৈছে 6,000 টকা দিয়ে 3,200 টকা দিয়ে আৰু এই মুহূৰ্তত এটা কথা স্পষ্ট যে আমাৰ এই সংগ্ৰাম আমাৰ যি সংগ্ৰাম আৰম্ভ হৈছে এই সংগ্ৰাম তীব্ৰতৰ হ'ব দৰকাৰ হ'লে হিমন্ত বিশ্ব শৰ্মাৰ যি এতিয়া ইলেকশ্যন যে আহি আছে তেওঁলোকৰ চৰকাৰৰ বিৰুদ্ধে ভোট বৰ্জনৰ সিদ্ধান্ত লোৱা হৈছে অংগনবাড়ী কৰ্মী সহায়িকা 1,20,000 কৰ্মী সহায়িকা আছে তাৰ পৰিয়ালবিলাক ল'লে আপোনালোকে জানিব প্ৰায় 10,00,000 আছে 10,00,000ৰ লগত আৰু পৰিয়ালবিলাক যদি যোগ হৈ যায় তেতিয়াহ'লে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ কেতিয়াও গাড়ীত থাকিব নোৱাৰে অতি শীঘ্ৰে অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ দৰমহা বৃদ্ধি কৰক চাকৰি স্থায়ীকৰণ কৰক কামৰ বোজা কমাই দিয়ক সেই কথা আমি স্পষ্ট কৰিছোঁ আমি দীৰ্ঘদিনৰ পৰা প্ৰতিবাদ কৰি আছোঁ কিন্তু আজি পৰ্যন্ত এই চৰকাৰখনে আমাৰ প্ৰতিবাদক কোনো দৃষ্টিগোচৰ দিয়া নাই 2015 চনত চৰকাৰে প্ৰপ'জেল দিছিলে যে কৰ্মীৰ দৰমহা 15,000 হ'ব লাগে আৰু সহায়িকা 10,000 হ'ব লাগে কিন্তু আজি তাৰিখলৈকে সেই প্ৰপ'জেল হৈয়ে থাকিলে এই চৰকাৰখনে গৃহীত নকৰিলে তাৰোপৰি এতিয়া আকৌ এটা প্ৰপ'জেল দিছে যে অংগনবাড়ী কৰ্মীক 12,000 আৰু 10,000 হ'ব লাগে কিন্তু দুখৰ কথা
প্রপোজাল দিছেহে দিছে সঞ্চালক মহোদয়, কিন্তু সরকারে আজিলৈকে প্রপোজাল গৃহীত করা নাইকিয়া। আজি চাওক বাহির রাজ্যত কেনে ধরনে অঙ্গনবাড়ী কর্মী সহায়িকাক তেওঁলোকৰ ন্যায্য দাবি পূরণ করেছে, কিন্তু এই সরকারে ইমান প্রতিবাদ করছো আজি তারিখলৈকে। যেতিয়ালৈকে বিজেপি গভর্নমেন্ট আহিলে অঙ্গনবাড়ী কর্মী সহায়িকা এগারী অঙ্গনবাড়িয়ে ঘরে ঘরে গৈ বিয়লৰ কাম করা, এনআরসির কাম করা, পলিওর কাম করা, তারপরেও বিভিন্ন ধরনের চারিটা দিকত আয়ুষ্মান কার্ড বনাকে আদি করে PMMBY ইত্যাদিকে আদি করে কি কাম করব লাগে এখন ঘর সংখ্যা এড়ি পেলায় তাতে কি মূল্য বৃদ্ধি হয়েছে আপনাদের চাও। গতি এই সরকারক আমি একটা বিলম্বভাবে অনুরোধ করছো অঙ্গনবাড়ী দুঃখ বেদনাখিনি উপলব্ধি করক আর যি